আজি মই বনাব লৈছোঁ আঙুলি পিঠা। খাবলৈ বহুতেই সোৱাদ। বেছি সামগ্ৰী নালাগে, তাৰ কাৰণে চাউলৰ গুড়ি, গাখীৰ, চেনি হ'লেই হ'ল। মই এতিয়া অলপ পিঠাগুড়ি লৈছোঁ। মই এতিয়া এইখিনি বনাম। তাৰ কাৰণে অলপমান নিমখ দিছোঁ। পানীটো উতলাই ল'ব লাগিব। মই পানীটো উতলাই লৈছোঁ। ভাজি ল'লে এতিয়া কম গৰম পানী দিলেও হয়, কিন্তু ভাজি নল'লে বেছি গৰম পানী লাগিব। এতিয়া মই হাতেৰে ভাল কৰি খচি লৈছোঁ। এইখিনি মই এতিয়া বনাই ল'ম। আপোনালোকে বেলেগ বেলেগ আকৃতি দিও বনাব পাৰিব। মই এনেদৰে বনাইছোঁ। এইখিনি এতিয়া মোৰ বনোৱা হৈ গ'ল। মই এতিয়া কেৰাহীখন এটা পাতি লৈছোঁ। ইয়াতে মই এতিয়া গাখীৰখিনি দি দিম। এতিয়া দুটামান তেজপাত দিছোঁ, দুটা ইলাচি দিছোঁ। গোন্ধটোৰ কাৰণে, গোন্ধটো ভাল হয়। আৰু এইখিনি মই এতিয়া দি দিম। গাখীৰটো ভালকৈ উতলিব দিব, নহ'লে ভাঙি যাব। এইখিনি মই এতিয়া লৰাই ল'ম। এতিয়া মই ইয়াতে চেনি দিছোঁ। চেনি নিদি গুড়েদিও বনাব পাৰে। মই এতিয়া ইয়াতে পাউডাৰ গাখীৰ গুলি লৈছিলোঁ, সেইখিনি মই ইয়াত দি দিছোঁ সোৱাদৰ কাৰণে। খাবলৈ বেছি সোৱাদ হয়। মই এইখিনি এতিয়া নমাই লৈছোঁ। মই ইয়াতে অকণমান এতিয়া আলমণ্ড ছটিয়াই ল'ম। আপোনালোকে আলমণ্ডৰ জেগাত কাজু বাদামো লৈ ল'ব পাৰিব। ভিডিঅ'টো চাই যদি ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব।